Hello and welcome everyone. This is Rafiq and you are watching Noble Moon on YouTube. প্রতিদিনা খনে নতুন নতুন এবাবা বিষয় লৈ পলে মই আপোনালোকৰ ওচৰ আহিবলে চেষ্টা কৰো। না জানো কিমান দূৰ সফল হ'ম। আজি আপোনালোকক দেখাম ৰাইজৰ উৎসৱ। এনি উৎসৱ বুলি কলে মানুহৰ গাটো হাতখন আঠখন হয়ে। তাতে এবা হৈছেটো ৰাইজৰ উৎসৱ। বিহু নহয় কিন্তু। এটো বিহু নহয়। আসলে কথাটো এনেকুৱা যে অসম চৰকাৰে তেওঁলোকৰ নতুন 2020 বৰ্ষৰ যিটো নতুন শিক্ষানীতি এই শিক্ষানীতিৰ অন্তৰ্গত মানে কিছুমান বস্তু রিফর্ম করবলে চেষ্টা করেছে, বস্তু কিছুমান পুনৰ উদ্ধাৰ করবলে চেষ্টা করেছে। যেনে ধৰণৰ আমাৰ স্কুলীয়া যিবোৰ চৰকাৰী স্কুল আছে, চৰকাৰী স্কুলবোৰৰ প্ৰতি ৰাইজৰ অনিহা বহুত বাঢ়িছে, দিনক দিনে বৃদ্ধি পাইছে, বিৰাট বৃদ্ধি পাইছে। আৰু সেই বস্তুটো কেনেকৈ কমাব পাৰি, যে ৰাইজৰ মাজত যিটো গেপ, সেই গেপটো যেনে কেনেকৈ কমাব পাৰি, তাকে লৈ পেলাই বহুত চিন্তা চৰ্চা কৰাৰ পিছত তেওঁলোকে ৰাইজৰ মাজলৈ বিদ্যালয়সমূহক মানে আৰু শিক্ষকসকলক আৰু ছাত্ৰ ছাত্ৰীসকলক সাঙুৰি মানে কাম কিছুমান কৰাৰ প্ৰয়াস কৰিছে। আৰু সেই লৈ পেলাই গোটেই সমগ্ৰ অসমতে ৰাইজৰ উৎসৱ এটা অনুষ্ঠান আয়োজন কৰা হৈছে। তাতকৈ বেছি আছে নেকি? নাই। কিন্তু আমাৰ মানসিকতাটো আমাৰ চেঞ্জ কৰিব লাগিব। অসমীয়া ভাষা মাধ্যমত পঢ়ি, ব্ৰিটিছৰ দিনত পঢ়ি, কলিকতা বিশ্ববিদ্যালয়ত পঢ়ি, বাংলা মাধ্যমত পঢ়ি তেওঁলোকে অসমীয়া সাহিত্য জগতৰ কাণ্ডাৰী হৈ গ'ল, অসমৰ অসমীয়া সন্তান। কিন্তু আজি আমি কোনফালে গৈ আছো? আর এই কারণে মই ভাবো যে আজি যিসকল শিক্ষাগুরু আছে চাকরি সূত্রে, মই বোলে আজিকালি শিক্ষকসকলের মনটো মানে চাকরিয়াল হিসাবে যায়, শিক্ষাগুরু হিসাবে মন করতে নাই যে আমি এজন শিক্ষাগুরু হয় না যুবক। কারণ শিক্ষাগুরুর আসলতে আরো অল্প দায়িত্ব আছে, মই পরামর্শ নয়, মই অনুভবটো কৈছো। এই প্রোগ্রামটো সফল হবো বলে আপনি ভাবে নাই বাৰু? প্ৰযুক্তিবিদ্যাৰ অগ্ৰগতিৰ লগে লগে বিজ্ঞানৰ যিবোৰ আৰ্হি, সেই আৰ্হিৰ ওপৰতো ছাত্ৰ ছাত্ৰীসকলৰ উৎসুকতা বৃদ্ধি পাইছে। আৰু বিভিন্নটা প্ৰদৰ্শনী মানে বিজ্ঞানৰ আৰ্হি প্ৰদৰ্শনী খুব ধুনীয়াকৈ হয় আৰু বহুত অঞ্চলতে হয়, ছায়েন্স এক্সিবিশ্যন বুলি কয় এইবোৰ। আৰু ছায়েন্স এক্সিবিশ্যনৰ ছায়েন্স মডেল তেওঁলোকে বনায়। ইয়াত এগৰাকী শিক্ষক পাইছোঁ, ৰবীন্দ্ৰ স্মৃতি মধ্যবিদ্যালয়। ছাৰ আপোনালোকে আজি ইয়াত, নমস্কাৰ ছাৰ, কি কি আনিছে আজি? আজি আমাৰ লৰাই বনোৱাৰ লগতে আমি অলপ সহায় কৰি দিয়া, কমপ্লিট লৰাই নিজেই বনোৱা। এক নম্বৰটো আমি ক'ব পাৰি কমপ্লিট চাইণ্টিফিক এটা বস্তু, টেলিস্কোপ। আচ্ছা, মানে পোহৰৰ প্ৰতিফলনৰ সূত্ৰ ব্যৱহাৰ কৰি যিটো আমি দেখা পাওঁ। হয়, সাধাৰণতে জাহাজৰ যিটো জাহাজ পানীৰ তলত থাকে, ছাবমেৰিন, এই ছাবমেৰিনত থকা এতিয়াতো আমাৰ এইটো মানে আৰ্মিয়ে ব্যৱহাৰ কৰেতো, হয় হয়, সেই নেভিয়ে যেতিয়া ব্যৱহাৰ কৰে ওপৰৰ বস্তু চাবৰ কাৰণে এইটোৱেই ব্যৱহাৰ কৰে, ফৰ্মুলা এইটোৱেই। ইয়াত ফৰ্মুলাটো চাওক, আমি যদি এনেকৈ চাওঁ, আগত বাধা থাকিলেও আমি দেখা পাওঁ। আৰু এইটো বনোৱাৰ প্ৰচেছটো, ইয়াত এটা 45 ডিগ্ৰী এংগেলত এটা দাপোন প্লেন, মানে সমতল দাপোন, প্লেন মিৰৰ, চেম ইয়াতো আছে। এতিয়া কথা হ'ল, যেতিয়া কিবা এটা ধৰা, এতিয়া আপোনাৰ ফটো ছবিয়ে ইয়াত প্ৰতিফলন ঘটিলে, ইয়াৰ প্ৰতিফলনটো এইটো এনে ঘটে আৰু আমি এনেকৈ দেখা পাওঁ।
আচ্ছা আর এই ফর্মুলাটা ইউজ করিয়ে কিন্তু এই সাবমেরিন সলোয়া হয়েছে আমার এই লড়া আপনার অভিষেকটা দেখলা আছে এইটার পরে মধ্য ইংরেজি কমপ্লিটলি নিজে বনোয়া আচ্ছা এই ব্লুটুথ কানেকশন এটা মোট ইয়ার করা হয়েছে খালি মানে ডিভাইসটোহে তাক মানে কিনি দিছে বিভিন্ন অনুষ্ঠানত আপোনালোকে আজিকালি সায়েন্স মডেলৰ কম্পিটিশ্যনবোৰ বা এক্সিবিশ্যনবোৰ দেখিবলৈ পোৱা যায় কিন্তু ল'ৰা ছোৱালীবোৰৰ কনফিডেণ্ট লেভেলটো খুবেই কম থাকে বহুতে নতুনকৈ আহে প্ৰথমবাৰলৈ অনুষ্ঠিত মানে হোৱা এনেকুৱাবোৰত অংশগ্ৰহণ কৰে কিন্তু ইয়াত এজন ল'ৰা পালোঁ ল'ৰাজনে কনফিডেণ্ট লেভেলটো দেখি মোৰ ভাল লাগিলে ল'ৰাজনৰ নামটো কি আৰু তেওঁ কি বনাইছে আপুনি আপোনালোকক তেওঁৰ মুখেৰে জনাবলৈ চেষ্টা কৰিম কি নাম ভাইটি তোমাৰ প্ৰাঞ্জল কৰ আৰু কোন স্কুলৰ পৰা আহিছা আচ্ছা তোমালোকে কি বনাইছা জলসিঞ্চন ব্যৱস্থা বনাইছা আচ্ছা জানো যে বৰ্তমান জনসংখ্যা বৃদ্ধি বাঢ়িছে উপকণ্ড বৃদ্ধি বাঢ়িছে আৰু নিৰ্বনীকৰণ ঘটিছে সেই কাৰণবোৰ হোৱাৰ কাৰণে আমাৰ ভূগৰ্ভৰ পানী অৱনমন ঘটিছে সেইকাৰণে আমি আমাৰ এই মডেলটো বনাইছোঁ জলসিঞ্চন ব্যৱস্থা আমি জানো যে পানী প্ৰধান উৎস হ'ল বৰষুণ আৰু বৰ্তমান আমাৰ অসমৰ পৰিমাণৰ বৰষুণ আমি সেই বৰষুণৰ পানী কেনেকৈ এই টেংকিৰ পৰা আমাৰ মডেলত দিয়া ধৰণে আমি ফুলনি বাৰীত দিব পাৰোঁ বা ইয়াত দিয়া নাই কিন্তু আমাৰ ঘৰৰ ওচৰে পাছৰ এটা ঢাকনি বাৰী বা খেতি পথাৰত ব্যৱহাৰ কৰিব পাৰোঁ আমি এই পানীখিনি খাব পাৰিমনে খাব পাৰিম কিন্তু আমি ঘৰৰ ভিতৰুৱা কামৰ উপযোগী কৰিব পাৰোঁ আৰু সেই পানীখিনি আমি উতলাই খাবৰ খোৱাৰ উপযোগী কৰিব পাৰোঁ আৰু আমি আমাৰ সকলোৰে ঘৰত হোৱা কিছুমান কাম যেনে চাউল ধোৱা শাক পাচলি বা ফল মূল ধোৱা সেই পানীখিনি আমি ফিল্টাৰ কৰি আন আন কিছুমান কামত ব্যৱহাৰ কৰিব পাৰোঁ ঠিক আছে ল'ৰা ছোৱালীখিনিৰ স্কুলৰ ল'ৰা ছোৱালীসকলে বিভিন্ন ধৰণৰ চায়েন্স মডেল বনাইছে চায়েন্স মডেলখিনি প্ৰথমে চাই লওঁ এই স্মৃতি উৎসৱ উচ্চনে উচ্চতৰ তোমালোকৰ উচ্চতৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে বনাইছে এইটো কি বনাইছা ভণ্টি আচ্ছা হাইড্ৰলিক লিফ্ট এই ৰেম্পে আৰু একেটাই আৰু এইটো বনাবলৈ কি কি বস্তু ব্যৱহাৰ কৰিবলগীয়া হৈছে আচ্ছা আৰু মাজত এই মাজত এয়াৰ আছেনে বেলেগ কিবা বস্তু দিছা পাইপডালত তোমাৰ লগত কোন আছে মোৰ লগত মোৰ বান্ধৱী কি নাম তাই আৰু কোন ক্লাছত পঢ়ি আছা আমাৰ ডিব্ৰুগড় জিলাৰ তেহেঘাট বিদ্যালয় সমষ্টিৰ এলেকাৰ তেহেঘাট খণ্ড শিক্ষা বিষয়ৰ অধীনৰ আমাৰ তিনিটা ক্লাষ্টাৰ আৰু সামাজিক উৎসৱ ৰাইজৰ উৎসৱ অনুষ্ঠিত কৰিছে ইয়াত 32টা প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল আৰু শিক্ষক শিক্ষয়িত্ৰীসকল ইয়াত অংশগ্ৰহণ কৰিছে অতি সুন্দৰ চিন্তা আমাৰ চৰকাৰী মাধ্যমৰ অসমীয়া মাধ্যমৰ চৰকাৰী বিদ্যালয়বিলাকৰ ছাত্ৰ ছাত্ৰীসকল যে কিমান বৈজ্ঞানিক চিন্তা কৰিব পাৰে আজি ইয়াত যিবিলাক এক্সিবিশ্যন দিছে এই এক্সিবিশ্যনবিলাকে প্ৰমাণ কৰিছে লগতে ইয়াত বহুমুখী চিন্তাৰে বিভিন্ন জাতি জনগোষ্ঠী ভাষা ধৰ্ম ৰাইজৰ কৃষ্টি সংস্কৃতিবিলাকো যাতে চৰ্চাৰ কৰিব পাৰে শিক্ষাৰ এটা অংশ হ'ব পাৰে আজি এই তিনিটা ক্লাষ্টাৰৰ জৰিয়তে এইটো এটা পৰিৱেশন কৰিবলৈ চেষ্টা কৰিছে মই ধন্যবাদ জনাইছোঁ আৰু মই ভাবোঁ এই ধৰণে যদি আমি প্ৰগ্ৰামবিলাক কৰি থাকোঁ তেতিয়াহ'লে অনাগত দিনবিলাকত চৰকাৰী বিদ্যালয় অসমীয়া ভাষা মাধ্যমৰ বিদ্যালয়বিলাকৰ প্ৰতি অসমৰ সকলো শ্ৰেণীৰ ৰাইজৰ আস্থা আৰু বিশ্বাস অধিক বৃদ্ধি হ'ব আৰু ইয়াত দেখিছোঁ আমাৰ শিক্ষয়িত্ৰীসকলে কেওখন বিদ্যালয়ৰ শিক্ষয়িত্ৰীসকলে অতি ধুনীয়া ক্লাছ এটা ইউনিফৰ্মেৰে তেওঁলোকে ক্লাছ পৰিৱেশন কৰিছে এইবিলাক আমাৰ কাৰণে অতি আদৰণীয় আৰু সেইকাৰণে মই বিধায়ক হিচাপে অতি আপ্লুত হৈছোঁ আৰু মই ভাবোঁ ইয়াৰ পৰা এটা বাৰ্তা যাব লাগে যে প্ৰতিটো বিদ্যালয়তে যদি পদক্ষেপ লয় আমি অনাগত দিনবিলাকত চৰকাৰী স্কুল আৰু সমাজৰ